Hey, welcome back to our channel. বহুতে মোক কোৱেশ্চন কৰে, বহুতে মোক সোধে, মেছেজ কৰে বা কমেণ্ট কৰে বা DM কৰে ডাইৰেক্ট যে পেপাৰ প্লেটৰ যোনটো মেচিন হয়, মেচিনটো ইউজ কৰাৰ পিছত যোনটো ফিলাৰ হয়, মানে যোনটো হিটাৰ হয়, এইডাল দেখিছে, এইবিলাকক ফিলাৰো কয়, হিটাৰো কয়। এইবিলাক বহুত সোনকালে বেয়া হৈ যায় আৰু এইবিলাকৰ কষ্টিং পৰে এৰাউণ্ড আপোনাৰ 800 to 900 টকা দুডালত আপোনাৰ পৰে। তো কি কাৰণে বেয়া হয় এইটো বহুতে সোধে। মই জাষ্ট আপোনাক কৈ আছোঁ কি কৰিব কি নকৰিব, যাৰ ফলত আপুনি লং টাইম 1.5 বছৰ 2 বছৰলৈকে সেম হিটাৰে আপুনি কাম কৰিব পাৰিব। ঠিক আছে, প্ৰথমটো আমাৰ মানুহে ভুল কৰে কি হৈছে, এইডাল দেখিছে আপটো হিটাৰ ফিলাৰ চিনিয়ে পায় চবেই, যিবিলাকে পেপাৰ প্লেটৰ মেচিনৰ বিজনেছ কৰি আছে। এইটো কেতিয়াও আপুনি পানীৰ মানে ধৰি লওক পানী পৰা জেগাত নাৰাখিব, সদায় এইটো বস্তু আপুনি শুকানকৈ ৰাখিব। ঠিক আছে, আৰু কি হয় এই বস্তুটো যেতিয়া বেছি গৰম হয়, যোনটো ঘাম হয়, ঘামত এই বস্তুটো সোনকালে বেয়া হয়। ঠিক আছে, আৰু মেক্সিমাম মানুহে কি কৰে, অভাৰ স্মাৰ্ট দেখাবলৈকে কৰে বা খৰচটো কম হ'বৰ কাৰণে কৰে। যেতিয়া পেপাৰ প্লেটটো বনাই থাকিব, পিপিত যেতিয়া ভৰাব, পিপিত ভৰাওঁতে কি কৰে, মেক্সিমাম মই বহুতক দেখিছোঁ ডাইটোৰ এই হিটাৰত যোনটো পিপি হয় লগাই পেলাই পেকেটটো হয় সেইটো পেক কৰে। সেইটো চবতছে নিগেটিভ পইণ্ট হয়, সেইটো কাৰণেই মেক্সিমাম হিটাৰ বহুত সোনকালে বেয়া হয়। সেইটো কেতিয়াও নকৰিব। আপুনি তাৰ এল্টাৰনেটিভ বহুত আছে, মম আছে বা এক্সট্ৰা আপোনাৰ প্ৰেছ কৰা মেচিনো আছে, যোনটো 1000-1200 টকা লয়, অনলাইনতো পায়, সেইটো আপুনি প্ৰেছ কৰিব। কেতিয়াও আপুনি হিটাৰত পিপিটো নলগাব। পিপি লগালে এইটো কি হয়, যোনটো পিপিটো যিহেতু এটা কেৰি বেগ হয়, ইয়াত লাগি যায়, ইয়াত চিপকি যোৱাৰ পাছত অলপ দিনৰ পাছত ভিতৰি আপোনাৰ হিটাৰকেইটা চবৰে বেয়া হৈ যায়। সেইটো কাম কেতিয়াও নকৰিব। আৰু কি হয়, বেছি গৰম পৰা যায় ঠাইত এই বস্তুটো নাৰাখিব। আপুনি বনাই থাকোঁতে আপুনি গম নাপাব যে হিটাৰটো কিমান এফেক্ট হৈছে। আফটাৰ যেতিয়া আপুনি মেচিনটো ষ্টপ কৰিব বা বন্ধ কৰিব, তাৰপিছত আপুনি তাৰ যোনটো ৰিয়েকশ্যন হয়, বেয়া হোৱা ৰিয়েকশ্যন ইয়াৰ ভিতৰি হ'বলৈ ধৰে। আৰু এই বস্তুটো কেতিয়াও আপুনি মাজে যেতিয়া আপুনি টাইম পাব, দুইটা চেম্বাৰ, ওপৰৰ চেম্বাৰ হওক বা তলৰ চেম্বাৰ, হিটাৰটো আপুনি খুলি পেলাই অকণমান আপুনি চাফ কৰিব। হয়তো আপোনাৰ যোনটো চিজ পেপাৰ আছে একেবাৰে নৰ্মেলটো, সেইটো আপুনি মাৰিব দুটা চাইডে মৰাৰ পিছত ইয়াত আকৌ হিটাৰত এটেচ কৰি পেলাই আপুনি বনাব পাৰে। তেতিয়া লং টাইমৰ কাৰণে এপ্ৰক্স আপোনাৰ 2 বছৰলৈকে হিটাৰে কাম কৰিব বা তাৰ আগলৈকেও কাম কৰিব। আৰু এই বস্তুটো আপুনি মেইনটেনেঞ্চ সেইটোৱে আছে, টাইম টু টাইম যেতিয়া আপুনি মই যিকেইটা ক'লোঁ সেইকেইটা আপুনি নকৰিব। ইয়াত আপুনি পিপি কেতিয়াও নলগাব। এই বস্তুটো পানীৰ পৰা বহুত আঁতৰত ৰাখিব, যিহেতু এইটো শুকানে থকা বস্তু। আৰু এই বস্তুটো আপুনি মেইনটেনেঞ্চ টাইম যেতিয়া পাব, দুইটা চেম্বাৰ, ওপৰৰ চেম্বাৰ হওক বা তলৰ চেম্বাৰ খুলি পেলাই অকণমান জাষ্ট ইয়াৰ দুইটা চাইডে, ভিতৰ চাইডে আৰু আপ চাইডে মানে বাহিৰ চাইডে আপুনি অকণমান চিজ পেপাৰ মাৰি দিব। ঠিক আছে, আৰু মই আপোনাক আৰু এটা কথা ক'ম, যিবিলাক বেয়া, ধৰি লওক অলৰেডি বেয়া হৈ থকা হিটাৰ, কিছুমানৰ মেক্সিমামৰ মেচিনে যিবিলাকে পেপাৰ প্লেটৰ কৰি আছে, সেইবিলাকে গম পায় যে হিটাৰবিলাক তেখেতসকলে ষ্ট'ৰ কৰি ৰাখি থয়, বেয়া হিটাৰবিলাক, সেইখিনি আপুনি কেনেকৈ ভাল কৰি পেলাই আকৌ আপুনি ৰিইউজ কৰিব পাৰিব। বহুতে সেইবিলাক হিটাৰ পেলাই দিয়ে বা নতুনে চেঞ্জ কৰে। মই আপোনাক কৈ আছোঁ। ঠিক আছে, এডাল আপুনি দেখিছে বেয়া হিটাৰ, ঠিক আছে, এডাল অলৰেডি ধৰি লওক বেয়া হৈ আছে। আপুনি ঠিক কেনেকৈ কৰিব, আপুনি এই বস্তুটো কেতিয়াও পানীৰ লগত এটেচ নকৰিব। মই ক'লোৱে দুইটা চাইডে কি কৰিব, এইটো চাইডে আৰু এইটো চাইডে আপুনি কেতিয়াও চিজ পেপাৰ নেমাৰিব বেয়া ডালত। ঠিক আছে, ভাল ডালত আপুনি নৰ্মেল ৱাইজত মাৰি পেলাই ঠিক কৰিব পাৰে। বেয়া ডালত কেতিয়াও নৰ্মেলত আপুনি ধৰি লওক চিজ পেপাৰ নেমাৰিব। এই ডালত আপুনি যোনটো শুকান বালি হয়, আমাৰ শুকান বালিটো দুইটা চাইডে মাৰিব, এইটো চাইডেও মাৰিব, এইটো চাইডেও মাৰিব। শুকান বালি মৰাৰ পিছত আপুনি এটলিষ্ট আপুনি 24 আৱাৰ্ছলৈকে ৰ'দত এই বস্তুটো থৈ দিব। হিটাৰটো ৰ'দত থোৱাৰ পিছত আপুনি এদিন বা দুদিনৰ পাছত লগাই পেলাই ইনষ্টল কৰি বনাব। তাৰপিছত মোক ৰিজাল্টটো ক'ব ঠিক হ'ল নে নহ'ল। আৰু এই হোল্ডিং যিকেইটা পইণ্ট থাকে, যিকেইটা কানেক্টৰ লাগে মেচিনৰ হিটাৰৰ কাৰণে, এই কানেক্টৰকেইটা সদায় চাফ কৰি ৰাখিব। ভাল হিটাৰ হওক বা বেয়া হিটাৰ হওক, বেয়াডাল আপুনি ভাল কৰিবলৈ যেতিয়া যাব, এই কানেক্টৰকেইটা সদায় চাফ কৰিব। কেতিয়াও ইয়াত মামৰে ধৰিবলৈ নিদিব। এটা আছে, মই আপোনাৰ কেৰচিন বা WD-40 এটা অইল আছে, যোনটো বাইকৰটো আপোনাৰ ইউজ কৰিব পাৰি, সেইটো আপুনি ইয়াত অকণমান অলপ দি থাকিব, তেতিয়া ইয়াত মামৰে কেতিয়াও নধৰে। ঠিক আছে, মই জাষ্ট সেইটো চবৰে কুৱেশ্যন কৰে, মোক সোধে বহুতে বেয়া হিটাৰটো কেনেকৈ ঠিক কৰিব লাগে আৰু ঠিক হোৱা হিটাৰবিলাক কেনেকৈ আপুনি লং টাইমৰ কাৰণে ভাল কৰিব পাৰে, সেইটো বহুতে সোধে। মই জাষ্ট আপোনাক কৈ দিলোঁ, এইকেইটা কাম কেতিয়াও নকৰিব পেপাৰ প্লেট মেচিনত। আৰু আপুনি যদি পেপাৰ প্লেট মেচিনটো আপুনি ইউজ কৰে বনাবৰ কাৰণে, যেতিয়া আপুনি প্ৰথম হিট কৰিব, তেতিয়া আপুনি এটলিষ্ট আপোনাৰ 10-15 মিনিটলৈকে মটৰটো অফ কৰি পেলাই হিটাৰটো আপুনি গৰম কৰিব। আৰু আপুনি ভল্টেজটো চাব, অভাৰ ভল্টেজ নে ল' ভল্টেজ হৈ আছে। যদি আপোনাৰ নৰ্মেল ভল্টেজ হৈ আছে, তেতিয়া আপুনি হিট কৰিব পাৰে। কিন্তু মটৰটো আপুনি অফ কৰি মেচিনটো অন কৰি পেলাই জাষ্ট অলপ গৰম কৰিব। মেক্সিমামে হিটাৰ কি কৰে, ডাইৰেক্ট আপোনাৰ গৰম কৰে, মেচিন দুইটা মটৰো ষ্টাৰ্ট কৰে আৰু পেনেল বৰ্ড গোটেইখিনি ষ্টাৰ্ট কৰি অলপ দেৰি তেনেকৈ ৱেইট কৰে। তেনেকৈ ৱেইট কৰিলে ধোঁৱাটো বেছি প্ৰডিউচ হয়। আপোনালোকে লক্ষ্য কৰে, যেতিয়া আপুনি হিটটো গৰম হয়, ডাইটো গৰম হয়, তেতিয়া ধোঁৱা ওলায়। ঠিক আছে, মই জাষ্ট সেইবিলাক আপোনাক কৈ দিলোঁ, কেনেকৈ আপুনি ঠিক কৰিব বেয়াটো, আৰু কেনেকৈ আপুনি ভাল যিবিলাক হিটাৰ হয় লং টাইমৰ কাৰণে, এটলিষ্ট 2-2.5 বছৰৰ কাৰণে এডাল হিটাৰ আপুনি সঠিকভাৱে চলাব পাৰিব। ঠিক আছে, এইবিলাক ডাই হয়, এক্সট্ৰা ডাই, মই জাষ্ট চেম্পলৰ কাৰণে উলিয়াই আপোনাক দেখাই দিলোঁ কেনেকৈ আপুনি ঠিক কৰিব। আৰু কিবা জানিব লগা থাকিলে মোক DM কৰিব, আপুনি কমেণ্ট কৰিব। ঠিক আছে, চ' টিল দেন ষ্টে টিউন।
জয় অসম। You keep bluffing, you've got nothing. I'll keep hustling.